नमस्कार इया बिओलिर हेडलाइन स्टुडियोत मैं प्राञ्जल जम्मू काश्मीरत शहीद हरधन रायर बासगृहत उपस्थित हल मंत्री प्रमिला रानी ब्रह्म धुबुरीर मेधीपाड़ार बासगृहत उपस्थित हुई शहीदर परियाललै 2 लाख टकार सहाय्य घोषणा करे समाज कल्याण मंत्रीगराकिये लगते शहीदर परियालर सदस्यक समाज कल्याण विभागर अधीनत चाकरी प्रदानर घोषणा मंत्री प्रमिला रानी ब्रह्मर आज बिओलि स्वगृहलै अना हब वीर शहीद जवानगराकिर नश्वर देह कालै सामरिक मर्यादारे सम्पन्न हब वीर जवानगराकिर शेषकृत्य भारत मातृर एगराकी वीर सन्तान सीमात पाकिस्तानी शत्रुर आक्रमणत मृत्युमुखत परिछे एई वीर सन्तानगराकी तेओर गाँव आरु बासगृहत शोकाकुल परिवेश विभिन्न जन गैछे खबर लबलै आरु आजि प्रमिला रानी ब्रह्म तेओर बासगृहत उपस्थित हल एया धुबुरीर मेधीपाड़ार हरधन रायर बासगृह इतिमध्ये धुबुरीर मेधीपाड़ार बासगृहत उपस्थित हुई शहीदर परियाललै 2 लाख टकार सहाय्य घोषणा करिछे समाज कल्याण मंत्रीगराकिये लगते शहीदर परियालर सदस्यक समाज कल्याण विभागर अधीनत चाकरी प्रदानरो घोषणा करिछे मंत्रीगराकिये आज बिओलि स्वगृहलै अना हब वीर शहीद जवानगराकिर नश्वर देह और कालै सामरिक मर्यादारे सम्पन्न हब वीर जवानगराकिर शेषकृत्य আমার সরকারে নিশ্চয় এই পরিয়ালৰ কাৰণে বহুত কিবা এটা কৰিব আপুনি কিমান টকা আৰ্থিক সাহায্য আৰ্থিক নে সকামৰ কাৰণে 2 লাখ টকা মই ফলক পৰাইছো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক দিব আগে পিছে দি আহিছে গতিকে তেখেতে নিশ্চয় ঘোষণা কৰিছে মই টিভিও চাব পৰা নাই মানে নশতে আহি আজি আহি পাবনে সরকারে ঘোষণা এইটো আজিহে আমাৰ গুৱাহাটীত আহি পাব সন্ধিয়া হয় নে কি হয় মই নাজানো আজি আহি পাব বুলি মই নিশ্চয় গম পাইছোঁ এইখিনি মুহূৰ্তৰ এক ব্ৰেকিং নিউজ মণিপুৰৰ মুখ্যমন্ত্ৰী কোভিড পজিটিভ কৰোনাত আক্ৰান্ত হৈছে এন বীৰেন সিং নিজেই টুইটযোগে প্ৰকাশ কৰিছে এন বীৰেন সিঙে এই কথা এবাৰ মণিপুৰৰ মুখ্যমন্ত্ৰী কোভিড পজিটিভ ওলাইছে কৰোনাত আক্ৰান্ত হৈছে এন বীৰেন সিং নিজেই টুইটাৰত এই কথা প্ৰকাশ কৰিছে এন বীৰেন সিঙে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং কোভিড পজিটিভ চিনাক্ত হৈছে নিজেই এই কথা প্ৰকাশ কৰিছে মণিপুৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে শিৱসাগৰৰ ডিমৌমুখত এক শিহৰণকাৰী ঘটনা সংঘটিত হৈছে ছয়টাকৈ শিশুক বলি দিয়াৰ অপচেষ্টা চলোৱা হৈছিল আম গছত বান্ধি বলি দিয়াৰ চেষ্টা চলোৱা হৈছিল ছয়টি শিশুক বলি দিয়াৰ চেষ্টা জমিউৰ ৰহমান নামৰ ব্যক্তিগৰাকীৰ ইয়াৰে তিনিটি শিশু জমিউৰৰ নিজৰেই আৰু আন তিনিটি ভাতৃ শৰীফুলৰ স্থানীয় ৰাইজৰ তৎপৰতাত উদ্ধাৰ হৈছে এই শিশুকেইটি মূল অভিযুক্ত জমিউৰ ৰহমানক আটক কৰি অব্যাহত ৰাখিছে জিলা গুপ্তধনৰ সন্ধান পাবলৈ এই শিশুকেইটাক বলি দিয়াৰ চেষ্টা চলোৱা হৈছিল সম্প্ৰতি শিৱসাগৰ থানাত ৰখা হৈছে ছয়টি শিশু মৰাণৰ এজন বেজৰ কথাও আহিছে মৰাণৰ সেই বেজজনেই প্ৰৰোচিত কৰিছিল জমিউৰ নামৰ এই অন্ধবিশ্বাসীগৰাকীক আৰু মৰাণৰ বেজজনৰ প্ৰৰোচনাত পৰিছিল এই গোটেই পৰিয়ালটো যাৰ ফলতেই জমিউৰে নিজৰ সন্তানটো বাদেই নিজৰ ভাতৃৰ সন্তানকো হত্যা কৰিবলৈ আগবাঢ়িছিল আম গছত বান্ধি বলি দিয়াৰ চেষ্টা চলোৱা হৈছিল মুঠ ছয়টি শিশুক গুপ্তধনৰ সন্ধান লাভ কৰিব হেনো এনেধৰণে নিজৰ সন্তানক বলি দিলে আৰু সেই গুপ্তধনৰ লোভতেই এই পৰিয়ালটোৱে এনেধৰণৰ অপকৰ্ম অতি নিকৃষ্ট আৰু ঘৃণনীয় কৰ্ম কৰিবলৈ আগবাঢ়িছিল নিজৰেই সন্তানক বলি দিবলৈ আগবাঢ়িছিল জমিউৰ নামৰ এই পাখণ্ডটোৱে ইতিমধ্যে এই সমগ্ৰ ঘটনাৰ পাছত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে স্থানীয় গাঁওবাসী সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তৰ লোকে এই ক্ষেত্ৰত নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিছে এয়া এক নিকৃষ্ট অতি ঘৃণনীয় কাম বুলি সকলোৱে উল্লেখ কৰিছে নিজৰ ছটাকৈ শিশুক বলি দিয়াৰ যি অপচেষ্টা চলোৱা হৈছিল সেই অপচেষ্টাৰ ফলত এতিয়া এটাই দাবী উত্থাপন হৈছে যাতে দোষীয়ে কঠোৰ শাস্তি লাভ কৰে আৰু যিজন পাখণ্ড বেজ সেই বেজজনকো আইনৰ আওতালৈ আনিব লাগে কঠোৰ শাস্তি বিহিব লাগে বুলি দাবী উত্থাপন কৰা হৈছে কেৱল মাত্ৰ গুপ্তধনৰ
লোভতে এনে অপকর্ম সংগঠিত করবলে আগবাড়িছিল জমিউর আর তেওর পরিয়ালটো। জমিউর যে অকলে আছিল হিয়া নহয়, জমিউর লগত তেওর এগৰাকী বায়েক আর ভাতৃ লগতে মুঠতে সমগ্র পরিয়ালটো জড়িত হয়ে আছিল এই অপকর্ম, যি অপকর্ম তেওঁলোকে করবলে আগবাড়িছিল। আম গছত বান্ধি নিজের ছয়টাকৈ শিশুক বলি দিবলে চেষ্টা করেছিল জমিউর নামের অন্ধবিশ্বাসীজনে। আর তারপরে গাঁর লোক সকল একত্রিত হল, আমি দৃশ্য আপনার দেখবাইছো, এই সকল লোক একত্রিত হয়ে জমিউরের কঠোর শাস্তির দাবি উত্থাপন করলে, রাইস মেলের আয়োজন করলে, আরক্ষী তাত উপস্থিত হল, আরক্ষী ইতিমধ্যে নিজের জিম্মাত লৈছে জমিউর নামের পাখণ্ডটুকুতে। এই ছয়টি শিশুকো বর্তমান আরক্ষী আরক্ষী থানাতে রাখিছে, সকল নিরাপত্তামূলক ব্যবস্থা গ্রহণ করা হয়েছে আরক্ষীর তরফরপরা। মরাণর যিজন বেস, যি বেসজনে এই সমগ্র ঘটনার প্ররোচিত করেছিল পরিয়ালটুক, সেই বেসজনকো বিচারি তদন্ত অব্যাহত রাখিছে, অনুসন্ধান চলাই আছে আরক্ষী। অতি শীঘ্রই সেই বেসজনও আরক্ষীর জালত পড়ার পূর্ণ সম্ভাবনা আছে। যাতে তেওঁলোকৰ লগত এই চক্রটোত জড়িত দীর্ঘদিনীয়া এটা পরিকল্পনা হয়, এই চক্রটোত আৰু কোনোবা ইয়াত জড়িত আছে, গতিকে চক্রটোক সম্পূর্ণরূপে উৎখাত করে পুলিয়ে পোখাই উঘালি পেলাই পেলাই দিব লাগে। আর আগন্তক দিনত যাতে তেনেকুৱা কথার পুনরাবৃত্তি আমার সমাজ ব্যবস্থাত নহয়, তেনেকুৱা এটা করে দিবর আপনার চ্যানেলের যোগেদি প্রশাসনক অনুরোধ জানাইছো। সেইটো আমাৰ মানুহজন ভেরিফাই করবে আনা হৈছে। যোৱা নিশা এটা খবর আহিছিল যে নিজের বাচ্চা এটা কিবা আপনার বলি দিয়া প্ল্যান করেছিল, একর্ডিংলি ফাদার মাদার আর ছজন বেবিক আমি আনিছো, বাচ্চাক আনিছো। এটা আমার এনকোয়ারি চলি আছে, কিন্তু এতিয়ালৈকে কোন ধরনের আমি আই উইটনেস পোৱা নাই গোটেইখিনি কথার, বা এতিয়ালৈকে কোন ধরনের আমি এফআইআরও পোৱা নাই। আর তাৰপৰি প্রথমতে পুলিশের কাস্টডি এইখানে আছিল যে সেফ কাস্টডির কারণে গোটেই ফেমিলিটাকে বর্তমান সদর থানায় রাখা হয়েছে, অনলি ফর সেফ কাস্টডি। মাক বাপেক দুজন আছে, চারিজন, আর বাচ্চা ছজন, দশজন মানুষ আছে। এইখানে মুহূর্তের অনেক ব্রেকিং নিউজ। এতিয়া ক্রমাত নিয়ন্ত্রণলৈ আহিছে বাগজানের জুই, নির্বাপিত হওয়ার দিকে বাগজান তেলখাদর জুই স্নেভিং ইউনিটর সহায়ত নিয়ন্ত্রণলৈ অনা হয়েছে জুই। 5 নভেম্বরের স্নেভিং ইউনিটরে চলিছিল জুই নির্বাপনের কাম, সন্ধিয়ালৈ সম্পূর্ণরূপে জুই নির্বাপনের সম্ভাবনা আছে, তীব্র গতিরে চলিছে জুই নির্বাপনের কাম। কেবা মাহ ধরে এনেধরণে জুই জ্বলি আছিল বাগজানত, ইতিমধ্যে বহুজনের মৃত্যু পর্যন্ত হয়েছে, স্থানীয় লোকসকলে নিজের ঘর বাড়ি এড়িবলগীয় অবস্থার সৃষ্টি হয়েছে একমাত্র বাগজানের জুই নিয়ন্ত্রণলৈ নহার ফলত। আর অবশেষত এতিয়া এটা ভাল খবর আহিছে যে ক্রমাত নিয়ন্ত্রণলৈ গতি করেছে বাগজানের জুই, নির্বাপিত হওয়ার দিকে এতিয়া বাগজান তেলখাদর জুই স্নেভিং ইউনিটে নিজের কাম করে আছে, আর সেই স্নেভিং ইউনিটের সহায়তেই নিয়ন্ত্রণলৈ অনা হয়েছে জুই। উল্লেখযোগ্য যে যা 5 নভেম্বরেরপ্রায় স্টেবিং ইউনিটরে চলিছিল জুই নির্বাপনের কাম, আর আজি সন্ধিয়ালৈ সম্পূর্ণরূপে জুই নির্বাপনের সম্ভাবনা আছে, তীব্র গতিরে চলিছে জুই নির্বাপনের কাম। ষষ্ঠীর নিশ্বাস এরিব সকলে যেতিয়া এই জুই নির্বাপন হব, কারণ এই জুয়ে সমগ্র অঞ্চলজুড়ি হাহাকারময় পরিবেশের সৃষ্টি করে আছে। ইতিমধ্যে আন্তঃরাষ্ট্রীয় পর্যায়লৈও এই বিষয়টি গতি করেছে, আর আন্তঃরাষ্ট্রীয় পর্যায়তো ই এক গুরুত্বপূর্ণ খবর হিসাবে বিবেচিত হয়েছে। আর তার মাজতেই আজি ভাল খবরটি আহিছে যে ক্রমাত নিয়ন্ত্রণলৈ আহিছে বাগজানের জুই। বাগজান বিজিয়ার 5 নং যে খাত, এই তৈলখাদর যি জুই আজি 173 দিনের ষষ্ঠীর নিশ্বাস পেলায় আজি অন্তত নিয়ন্ত্রণলৈ আহিছে। কিন্তু এই নিয়ন্ত্রণ আসলতে কিমান সফল হয় সেয়া আর কিছু সময় পাছতে আমি আসলে স্পষ্ট হব পাৰিম। কিন্তু তথাপিও কানাডারপরা যি 8 গৰাকী বিশেষজ্ঞর তেওঁলোকৰ যথেষ্ট কষ্টর তথা ত্যাগ স্বীকার জড়িয়ে আজি যি বাগজানের এই তৈলখাদর জুই নিয়ন্ত্রণলৈ আহিছে, এই ক্ষেত্রে আমি বাগজান গাঁও মিলনজ্যোতি যুব সংঘ তথা বাগজান গাঁৱৰ রাইজে আমি তেওঁলোকক শুভেচ্ছা জনাইছো। আর এই খাদর নিয়ন্ত্রণ যাতে চিরস্থায়ী হোক, আর যেওঁলোকে ক্লিং প্রক্রিয়া আরম্ভ করব, এই ক্ষেত্রে যাতে আমার আর একটা মনত সন্দেহর আমি আবর্তত সোমাই আছো যে যি ভূগর্ভর গেছ আর কন্ডেন্সে নির্গত হয়ে আছিল, তেওঁলোকৰ ক্লিং প্রক্রিয়ার জড়িয়ে ভূগর্ভত যদি কোনো পার্শ্বক্রিয়া হয়ে কিনা যদি পুনের এই বাগজান অঞ্চলত যদি কোনো অঘটন ঘটে, তেতিয়াহলে বাগজানের অবস্থা কি হব, এই ক্ষেত্রে কিন্তু আমি সন্দেহর আবর্তত তথা আমি কিছু আতঙ্কিত হয়ে থাকার একটা আসলতে
তেনেকুৱা এটা পৰিস্থিতি সৃষ্টি হৈছে। পুনৰ স্বাগতম। জুৰিয়াৰ গুলিৰ পাৰচৰত বনৰীয়া গাহৰিৰ সন্ত্ৰাস। বনৰীয়া গাহৰিৰ আক্ৰমণত শিশুসহ আহত হৈছে চাৰিজন লোক। আহত হৈছে মৰ্জিদা খাতুন, শ্বাহ আলী, চুলতানা বেগম, চমজান। বনৰীয়া গাহৰিটো লাওখোৱা অভয়াৰণ্যৰ পৰা ওলাই অহাৰ সন্দেহ কৰা হৈছে। খেতিপথাৰত কাম কৰি থকা অৱস্থাতেই হঠাৎ আক্ৰমণ কৰিলে বনৰীয়া গাহৰিটোৱে। আহত মৰ্জিদা খাতুন নামৰ শিশুটিৰ অৱস্থা সংকটজনক। উন্নত চিকিৎসাৰ বাবে শিশুটিক নগাঁৱলৈ প্ৰেৰণ কৰা হৈছে। জুৰিয়াৰ গুলিৰ পাৰচৰৰ খবৰ আমি জনাইছোঁ। বনৰীয়া গাহৰিয়ে তাত সন্ত্ৰাসৰ সৃষ্টি কৰিছে। বনৰীয়া গাহৰিৰ আক্ৰমণত শিশুসহ আহত হৈছে চাৰিজন লোক। আহত হৈছে মৰ্জিদা খাতুন, শ্বাহ আলী, চুলতানা বেগম আৰু চমজান। বনৰীয়া গাহৰিটো লাওখোৱা অভয়াৰণ্যৰ পৰা ওলাই অহাৰ সন্দেহ কৰা হৈছে। খেতিপথাৰত কাম কৰি থকা অৱস্থাতেই হঠাৎ অতৰ্কিতে আক্ৰমণ চলালে এই বনৰীয়া গাহৰিটোৱে। আহত মৰ্জিদা খাতুন নামৰ শিশুটিৰ অৱস্থা সংকটজনক। উন্নত চিকিৎসাৰ বাবে শিশুটিক নগাঁৱলৈ প্ৰেৰণ কৰা হৈছে। করিমগঞ্জৰ নীলাম বজাৰত জঘন্য ঘটনা সংঘটিত হৈছে। ত্ৰিপুৰাৰ দুগৰাকী যুৱতীক দলবদ্ধ ধৰ্ষণ কৰা হৈছে। তাত নীলাম বজাৰত ছয় লম্পতে কৰে দলবদ্ধ ধৰ্ষণ। শুকুৰবাৰে ত্ৰিপুৰাৰ পৰা কাছাৰলৈ আহিছিল যুৱতী দুগৰাকী। যুৱতী দুগৰাকীৰ মাতৃ কাছাৰৰ কেঞ্চাৰ হস্পিটেলত ভৰ্তি হৈ আছে। হস্পিটেলত মাতৃক চাবলৈ অহাৰ পিছতেই এই নাৰকীয় ঘটনাটো সংঘটিত হয়। মাতৃক চাই উভতি যোৱাৰ পৰত সন্ধিয়া এখন আল্ট' ভাড়া কৰি তেওঁলোক ত্ৰিপুৰা অভিমুখে গৈছিল আৰু তেতিয়াই এই যুৱতী দুগৰাকীক চালকে ভুল পথৰে নিয়ে আৰু তাৰ পাছত নিশা নীলাম বজাৰৰ এটা নিৰ্মীয়মান ঘৰত বন্দী কৰি থয়। নিৰ্মীয়মান ঘৰটোতেই ছয় লম্পতে মিলি ধৰ্ষণ কৰে যুৱতী দুগৰাকীক। শনিবাৰে বিয়লি অৱশ্যে সুযোগ বুজি পলায়ন কৰিবলৈ সক্ষম হয় দুই যুৱতীয়ে। তাৰ পাছতে তেওঁলোক নীলাম বজাৰ থানাত উপস্থিত হৈ গোচৰ ৰুজু কৰে। সেই গোচৰৰ ভিত্তিত নীলাম বজাৰ আৰক্ষীয়ে ঘটনাস্থলী পৰিদৰ্শন কৰি আটক কৰে এটা লম্পতক আৰু ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক সামগ্ৰী। আটকাধীন ধৰ্ষণকাৰীটোৰ নাম আব্দুল আহাদক। সম্প্ৰতি ধৰ্ষণকাৰীটোৰ ওপৰত আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। অতি সোনকালেই বাকীকেইটা ধৰ্ষণকাৰীও আৰক্ষীৰ জালত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে। आज हमें ये रिपोर्ट हुआ कि दो लेडीज़ कल सिलचर से जा रही थी त्रिपुरा अपने होम टाउन में। तो रात में यहाँ पे नीलम बाज़ार में उन लोगों के साथ रेप का इंसिडेंट हुआ और इस सिलसिले में अभी इन्वेस्टिगेशन चल रहा है। एक अक्यूज्ड भी अप्रीहेंड हुआ है और हमारी पार्टियाँ रेड कर रही हैं कंटिन्यूसली और इस मैटर को काफ़ी हम सीरियसली ले रहे हैं। होपफुली ऑल द अक्यूज्ड विल बी अक्यूज पर्सन्स विल बी अप्रिहेंडेड सून। एज ऑफ अभी तक जो हमारे पास इंफॉर्मेशन है उसमें 5 या 6 लोगों के होने का खबर है, बट अभी भी ये कंफर्म कर रहे हैं हम लोग। इंक्वायरी चल रहा है, इन्वेस्टिगेशन चल रहा है, कौन थे, कितने लोग थे, कहाँ थे, ये सब इट्स स्टिल अ मैटर ऑफ इन्वेस्टिगेशन। वन ऑफ द मेन अक्यूज्ड हैज़ बीन अरेस्टेड, तो उसके थ्रू ये लिंक्स निकलते जाएंगे एंड देन वील आई एम होपफुल कि वील अप्रिहेंड द अक्यूज्ड पर्सन सून। চোৰাং চিকাৰীৰ বিৰুদ্ধে কাজিৰঙাৰ বন বিভাগৰ অভিযান অব্যাহত আছে। বন বিভাগৰ অভিযানত আটক হৈছে ইটোৰ পিছত সিটো গড়ৰ চোৰাং চিকাৰী। কাজিৰঙাৰ বন বিভাগৰ অভিযানত পুনৰ আটক হৈছে 3টাকৈ চোৰাং চিকাৰী। কাজিৰঙাৰ DFO ৰমেশ কুমাৰ গগৈৰ নেতৃত্বত চলা অভিযানত আটক হোৱা চোৰাং চিকাৰীকেইটা আনোৱাৰ হুছেইন, চাইফুল ইছলাম আৰু আকবৰ আলী। ধৃত চোৰাং চিকাৰীকেইটাৰ ঘৰ কুঠৰীৰ ৰজা আলীত। 10 বছৰ পূৰ্বে গড়ৰ ঘৰ চোৰাং সৰবৰাহত জড়িত আছিল আটাইকেইটা চোৰাং চিকাৰী। বন বিভাগে চোৰাং চিকাৰীৰ 3টাক অগৰাতলী বনাঞ্চলত ৰাখি অব্যাহত ৰাখিছে সোধপোছ। তেওঁলোক হৈছে আনোৱাৰ হুছেইন, আকবৰ আলী আৰু চাইফুল ইছলাম। তেওঁলোকক ঘৰ মানে ব্যৱসায়ৰ লগতে জড়িত বুলি আমি সন্দেহ কৰি তেওঁলোকক আটক কৰিছোঁ।